চৰাইদেউ হিঙিজানত এগৰাকী মেধাৱী ছাত্ৰীৰ আত্মহত্যাৰ ঘটনাক লৈ চাঞ্চল্য। চৰাইদেউ জিলাৰ হিঙিজান বাঁহবাৰী লাইনৰ নিবাসী তথা মৰাণ মহাবিদ্যালয়ৰ এগৰাকী মেধাৱী ছাত্ৰী আত্মহত্যাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। মৰাণহাটৰ খুমটাই বিষ্ণুপুৰ নিবাসী মদন দেৰ কন্যা নিকিতা দেয়ে প্ৰায় 3 বছৰ ধৰি হিঙিজান বাঁহবাৰী লাইনৰ নিবাসী পেহাক বিভূত দেৰ ঘৰত থাকি পঢ়া শুনা কৰিছিল। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 2টা বিষয়ত লেটাৰ মাৰ্কসহ 72% নম্বৰ পাবলৈ সক্ষম হোৱা ছাত্ৰীগৰাকীয়ে মৰাণ মহাবিদ্যালয়ত প্ৰথম ষাণমাসিকত অধ্যয়ন কৰি আছিল। হঠাৎ আজি দিনৰ ভাগত ঘৰত কোনো নথকা অৱস্থাত এখন শাৰীৰে চিপ লয় ছাত্ৰীগৰাকীয়ে। ঘটনাস্থলীত উপস্থিত হৈ মৰাণহাট আৰক্ষীয়ে তদন্ত চলোৱাৰ লগতে এখন ছুইচাইড নোট উদ্ধাৰ কৰিছে। ইফালে মেধাৱী ছাত্ৰীগৰাকীৰ মৃত্যুৱে ৰহস্যৰ সৃষ্টি কৰিছে। হিঙিজান বাঁহবাৰী ভিডিটি আপোনাৰ মই নায়ক হয়। আজি ইয়াতে বিভুদেৱ দেৰ ঘৰত ছোৱালী এজনী, তাই পুহিত ছোৱালী এজনী আছিলে, জেঠেৰিয়েকৰ ছোৱালী, তাই ছুইচাইড কৰিলে। হেংগিং হিচাপে তেওঁ ৰচিপ লগাইছিলে তাই। পুলিচ আহিছে, এতিয়া তেওঁ লৈ গৈছে, কিবা নোট এটা পাইছে, তেওঁলোকে কি পাইছে তাকে চালি জাৰি চাব। আৰু নোটিচ এখন পাইছে, কিবা হাতত লৈ থৈছিলে, সেইখিনি পুলিচে চাব বুলি কৈছে। আমি হেঙিং বুলিয়ে খবৰ পাইছোঁ আৰু। এনেই এটা বাৰ্থ চাৰ্টিফিকেট চোৱা মতে হিচাপ কৰিলে আপোনাৰ প্ৰায় 19 বছৰ জাষ্ট ক্ৰছ কৰিছে আৰু। পঢ়ি আছিলে মৰাণ কলেজত, এডমিশ্যন লৈছিলে নেকি হায়াৰ ছেকেণ্ডেৰী। নোট এটা পোৱা গৈছে আৰু, নাই মানে কিবা নোটটো অকণমান চালে ধৰক, পিছতো এইবিলাক ফৰেনচিক চৰেনচিক কৰিলে তাই লিখা হয়নে নহয় গোটেইখিনি ওলাব। বাট ইফ দেট ইজ মানে সেইটো যদি তাইৰ নিজৰ নোট হয় তেতিয়াহ'লে মানে অলপ ৰিয়েলাইজ কৰা নিচিনা দুই এটা কথা লিখিছে আৰু। যিটো মানে হা তেনেকুৱা একো নাই, কিবা এটা মুঠতে তাই ৰিয়েলাইজ কৰিছে তাই ভুল হৈছে মানে, সেই বস্তুটোৱে তেনেকুৱা ৰিফ্লেক্ট হৈছে আৰু।